খবর আশা করি আপনার সকল ভালে কুশলে আছে আর ময়ও ভালে কুশলে আছো। মোর আজির ভিডিওটি আপনার সকলকে স্বাগতম জানাইছো। বর্তমান মই আছো ধরমতুলর যখন হর্নবিল পার্ক হয় সেইখানত আছো। আর আগতে যদি মোর ভিডিও চাইছে তেনেহলে গম পাই সাগে মই আগতেও আহিছিলো, কিন্তু তেতিয়া এই ফুলবোৰ নাছিলে, বর্তমান এইবোৰ ফুল ফুলিছে। কিন্তু এই কেইদিনমানৰ আগত আৰু ভালকৈ ধুনীয়াকৈ আছিলে ফুলবোৰ, কিন্তু মোৰ অহা দেৰি হৈ গ'ল। আজি মানে বা দুজনীয়ে মোক লগ ধৰিলে, তো আহিলো সিহঁতৰ লগত। এই পিছলৈ দেখিছে সিফালে পুৰা ফটোশ্বুট চলি আছে, গতিকে ভিডিঅ'টো সেইফালে চাই থাকিব। আৰু যদি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহলে চেনেলটো ছাবস্ক্রাইব কৰি দিব, লাইক কমেন্ট কৰিবলৈ একেবাৰে নাপাহৰিব। ৰিকুবা এফালে, আইনবা পোষ্ট দি আছে মডেল। ফটো উঠি আছে উৰাই দিয়া। লোকেশনতে ফটো মানে মারি আছে মারি আছে, লোকেশন চেঞ্জ করবলে হওয়াই নাই। মেরা কুছ সামান তোমারে পাস পড়া হে, যাওতে দিত হয়ে গলে হল। ডাস্টবিন নাকি? কেমেৰা বেটাৰী নোহোৱা হৈ গৈছে আৰু আমাৰ এফালে এতিয়ালৈ ভিডিঅ' এতিয়ালৈ ফটো উঠি শেষ হোৱা নাই, হেঁপাহ পলোৱা নাই। আৰু মোৰ কাম নাই, মই তালে টোপোলা লৈ ঝুলনা খেলি আছো, মোৰ আৰাম, মোৰ কি আৰাম কাৰো নাই। মই তেতিয়াৰ পৰা খেলি আছো, ঘূৰি আছো আৰু ভিডিঅ' বনাই আছো। বাকী কষ্টবোৰ সিহঁত দুয়োজনীয়ে কৰি আছে, বাকী মোৰ কষ্ট নাই, সবতে আৰাম মোৰে। কি আপোনালোকে যদি ভিডিঅ' বনাবলৈ যায় এনেকৈ দুজন লৈ যাব লগত, তেতিয়া আপুনি এনেকৈ ভিডিঅ' বনাই থাকিব আৰু আৰামত। আৰু এতিয়া লোকেশ্যন বিচাৰি ফুৰিছে ক'ত উঠিব, এতিয়ালৈ লোকেশ্যন আৰু বিচাৰি পোৱা নাই। কারবা যদি বসপনকা ইয়াত তাজা করব ইচ্ছা থাকে ইয়াত আহিব পারে, এবুর আছে।
ভাল ফটো শ্বট, কেমেৰা বেটাৰী শেষ, এতিয়া ঘৰলৈ যাওঁগৈ আৰু। টাটা, বাই বাই।